নমস্কাৰ, মই নেত্ৰজিৎ বৰা আৰু এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ। মহাবাহু ব্ৰহ্মপুত্ৰত পুনৰ অঘটন সংঘটিত হৈছে। দেওবাৰৰ পৰা দুজনকৈ লোক সন্ধানহীন হৈ আছে। শুৱালকুছিৰ ব্ৰহ্মপুত্ৰত সন্ধানহীন হৈছে লোক দুজন, আৰু সন্ধানহীন লোক দুজনৰ নাম ৰঞ্জন কলিতা আৰু দিলীপ কাৰিকৰ। নদী আৰক্ষী আৰু SDRF জোৱানৰ উদ্ধাৰ অভিযান এই মুহূৰ্তত অব্যাহত ৰাখিছে। আৰক্ষী আৰু SDRF জোৱানে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে। ইতিমধ্যেই সন্ধানহীন দুজনৰ কাপোৰ চেণ্ডেলৰ লগতে এখন ৰিক্সাও উদ্ধাৰ কৰিছে। পুনৰ জনাইছোঁ ঈশ্বৰঞ্জ দৰ্শকসকলক এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ। মহাবাহু ব্ৰহ্মপুত্ৰত পুনৰ অঘটন সংঘটিত হৈছে। দেওবাৰৰ পৰা দুজনকৈ লোক সন্ধানহীন হৈ আছে ব্ৰহ্মপুত্ৰত, আৰু শুৱালকুছিৰ ব্ৰহ্মপুত্ৰ ঘাটত সন্ধানহীন হৈছে ব্যক্তি দুজন। সন্ধানহীন লোক দুজনৰ নাম ৰঞ্জন কলিতা আৰু দিলীপ কাৰিকৰ। আৰক্ষী আৰু SDRF জোৱানে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে। সন্ধানহীন লোক দুজনৰ কাপোৰ চেণ্ডেলৰ লগতে তেওঁলোকৰ এখন ৰিক্সা উদ্ধাৰ কৰা হৈছে। যিহেতু সন্ধানহীন ৰঞ্জন কলিতা নামৰ ব্যক্তিজন এজন ৰিক্সা চালক আছিল, আৰু তাৰ পাছত ব্ৰহ্মপুত্ৰত দেওবাৰৰ পৰা সেই দুজন লোক সন্ধানহীন হৈ আছে, আৰু SDRFএ উদ্ধাৰ অভিযান বৰ্তমান সময়ত অব্যাহত ৰাখিছে, আৰু সেই দৃশ্যাংশ আমি ঈশ্বৰঞ্জ দৰ্শকসকলক দেখুৱাই আছোঁ। মহাবাহু ব্ৰহ্মপুত্ৰত অঘটন সংঘটিত হৈছে। দেওবাৰৰ পৰা দুজনকৈ ব্যক্তি ব্ৰহ্মপুত্ৰত সন্ধানহীন হৈ আছে, আৰু এই মুহূৰ্তত উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে SDRFএ, আৰু সেই দৃশ্যাংশ আমি ঈশ্বৰঞ্জ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাই আছোঁ। আৰু সন্ধানহীন লোক দুজনৰ ৰিক্সা সন্ধানহীন লোক দুজনৰ ৰিক্সা আৰু কাপোৰ জোতা চেণ্ডেল উদ্ধাৰ কৰিছে। যিহেতু ৰঞ্জন কলিতা নামৰ সন্ধানহীন হৈ থকা ব্যক্তিজন এজন ৰিক্সা চালক আছিল, তেওঁৰ ৰিক্সাখন উদ্ধাৰ কৰা হৈছে নদীৰ পাৰৰ পৰা, আৰু একে সময়তে কাপোৰ আৰু চেণ্ডেলো উদ্ধাৰ কৰা হৈছে। স্থানীয় লোকে সন্দেহ কৰিছে যে নদীত গা ধুবলৈ গৈছিল লোক দুজন, আৰু তাৰ পাছতে এই ঘটনা সংঘটিত হৈছে। কিন্তু এতিয়াও জানিব পৰা হোৱা নাই কি কাৰণত নদীত নামিছিল, আৰু তাৰ সঠিক তথ্য এই মুহূৰ্তত জানিব পৰা হোৱা নাই। আৰু নদীৰ পাৰত কি কাৰণ আছিল তাৰ সঠিক তথ্য জানিব পৰা হোৱা নাই, যদিও সন্দেহ প্ৰকাশ কৰিছে নদীত গা ধুবলৈ গৈছিল ব্যক্তি দুজন। আৰু ব্যক্তি দুজনৰ নাম আমি পুনৰ জনাইছোঁ, ৰঞ্জন কলিতা আৰু দিলীপ কাৰিকৰ। দেওবাৰৰ পৰা সন্ধানহীন হৈ আছে ব্যক্তি দুজন, আৰু সেই দৃশ্যাংশ আমি ঈশ্বৰঞ্জ দৰ্শকসকলক দেখুৱাই আছোঁ। বৰ্তমানো SDRFএ উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে, কিন্তু এই মুহূৰ্তলৈকে কোনো সুংসত্ৰ উলিয়াব পৰা নাই ব্যক্তি দুজনৰ। মাত্ৰ নদীৰ পাৰৰ পৰা ৰঞ্জন কলিতাৰ ৰিক্সাখন আৰু তেওঁৰ লগত থকা দিলীপ কাৰিকৰৰ কিছু কাপোৰ আৰু জোতা চেণ্ডেল উদ্ধাৰ কৰিছে স্থানীয় লোক আৰু আৰক্ষীয়ে। সন্ধানহীন দুজন ব্যক্তি আৰু সেই ব্যক্তিজনক উদ্ধাৰৰ বাবে SDRFএ ব্ৰহ্মপুত্ৰত এনেদৰে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে। সেই দৃশ্যাংশ আমি ঈশ্বৰঞ্জ দৰ্শকসকলক দেখুৱাই আছোঁ। এটা দিন উকলি গ'ল, তাৰ পাছতো সন্ধান নাই দুজন ব্যক্তিৰ। নদীত গা ধুবলৈ যোৱাৰ সন্দেহ প্ৰকাশ কৰিছে স্থানীয় লোকে। অঘটন সংঘটিত হৈছে মহাবাহু ব্ৰহ্মপুত্ৰত। দুজনকৈ ব্যক্তি ব্ৰহ্মপুত্ৰত সন্ধানহীন হৈ আছে, আৰু ব্ৰহ্মপুত্ৰত সন্ধানহীন ব্যক্তিজনক উদ্ধাৰৰ বাবে এতিয়াও উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে SDRFএ, আৰু সেই দৃশ্যাংশ আমি ঈশ্বৰঞ্জ দৰ্শকসকলক দেখুৱাই আছোঁ। আৰু এই সমগ্ৰ ঘটনাৰ অধিক তথ্য জানিবৰ বাবে আমি পোনে পোনে সংযোগ স্থাপন কৰিম আমাৰ শুৱালকুছিৰ সাংবাদিক দীপু দাসৰ সৈতে। আৰু আমি পোনে পোনে দীপু দাসৰ সৈতে সংযোগ স্থাপন কৰিছোঁ। দীপু দাস, যি শুৱালকুছিত দুজন ব্যক্তি সন্ধানহীন হৈ আছে আৰু বৰ্তমান SDRFএ উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে, শেহতীয়া খবৰ কি আছে আপোনাৰ হাতত? হয় নেত্ৰ, লক্ষী পূজাৰ উকল মাকল পৰিৱেশৰ মাজতে দেওবাৰে এটা দুখৰ খবৰ আহে শুৱালকুছিবাসীৰ কাৰণে বা সমগ্ৰ অসমবাসীৰ কাৰণে। দুজনকৈ লোক ব্ৰহ্মপুত্ৰৰ বুকুত সন্ধানহীন হৈছে দেওবাৰে আবেলি দুজন লোক নদীত গা ধুবলৈ গৈছিল, আৰু ইতিমধ্যে ৰাইজৰ বক্তব্য অনুসৰি আমি গম পাইছোঁ যে দুপৰীয়া সময়ত দুজন লোকক একেলগে দেখা গৈছিলে। ৰঞ্জন কলিতাৰ যিখন ৰিক্সা, তেওঁ ৰিক্সা চালক আছিলে, সেই ৰিক্সাত দিলীপ কাৰিকৰক উঠি থকা বহু লোকে দেখিছিলে দুপৰীয়া সময়ত, আৰু আবেলি সময়ত তেওঁলোকে নদীৰ পাৰলৈকেও যোৱা বহু লোকে দেখিছিলে। আৰু ইতিমধ্যে তাত আমি ৰাইজে সন্দেহ কৰিছে যে যিহেতু ৰিক্সাখন আৰু কাপোৰকে ধৰি চেণ্ডেল বা অন্যান্য সামগ্ৰী উদ্ধাৰ হৈছে নদীৰ পাৰত, আৰু তেওঁলোক দুজন লোক নোৱাকালিৰ পৰা প্ৰায় 36 ঘণ্টা উকলি যাবৰ সময় হ'ল, কিন্তু এতিয়ালৈকে দুজন লোকৰ কোনো সন্ধান নাই। SDRF বা আৰক্ষী বাহিনীয়ে
অনুসন্ধান চলাইছে যদিও নদী আরক্ষীয়ে অনুসন্ধান চলাইছে যদিও কোনো ধরনের সুমূর্ত এতিয়ালৈকে আরক্ষীয়ে লাভ করবলৈ সক্ষম হওয়া নাই। রাইজে সন্দেহ করেছে বা আরক্ষীও সন্দেহ করেছে যে হয়তো নদীত গা ধুব নামি নদীত সন্ধানহীন হয়েছে। হয় দীপু দাস, আপনি যেহেতু জানাইছে যে দেওবারে আবেলির পর সন্ধানহীন হয়ে আছে, গতি দেওবারে নিশা নিশা অভিযান চলাইছিল নাকি বা আবেলির অভিযান চলাইছিল নাকি আরক্ষীয়ে? হয় দেওবারে সন্ধানহীন হয়েছিল যদিও নদী আরক্ষীয়ে উক্ত স্থানত গৈছিল যদিও তেনে ধরনের কোনো ধরনের জোরদার তদন্ত বা জোরদার অনুসন্ধান তেওঁলোকে চলোৱা নাছিলে। কিন্তু আজি পুৱাৰ ভাগৰ পৰা এছ ডি আৰ এফ বাহিনী বা নদী আরক্ষী বাহিনীয়ে ইতিমধ্যে জোরদার তেওঁলোকে অনুসন্ধান অব্যাহত রাখিছে, নদীর বিভিন্ন অংশত তেওঁলোকে অনুসন্ধান অব্যাহত রাখিছে। যদিও এতিয়ালৈকে তেওঁলোকে কোনো ধরনের সন্ধান উলিয়াবলৈ সক্ষম হওয়া নাই বা স্থানীয় লোকও অনুসন্ধান অব্যাহত রাখিছে। যদিও শুৱালকুচিকে ধরে দাঁতিকাষৰীয়া যিকেইখন গাঁও আছে, নৈপৰীয়া গাঁও আছে, সেই গাঁও গাঁওকেইখনৰ ওচৰে পাজৰে অনুসন্ধান অব্যাহত রাখিছে স্থানীয় রাইজে, কিন্তু এতিয়ালৈকে কোনো ধরনের সন্ধান উলিয়াবলৈ সক্ষম হওয়া নাই। অবগত হোৱা নাই যে তেওঁলোক দুজন বা আগৰ পৰা তেওঁলোক দুজনৰ কি সম্পৰ্ক সেই সম্পৰ্কে কোনো ধৰণৰ এতিয়ালৈকে তথ্য লাভ কৰা নাই। যদিও তেওঁলোকৰ মাজত এজন ভাল সম্পৰ্ক আছিল বুলি ৰাইজে অৱগত কৰিছে বা বিভিন্ন মহলে কৈছে যে তেওঁলোক দুজনৰ মাজত এটা ভাল সম্পৰ্ক আছিলে বা বিভিন্ন সময়ত তেওঁলোক দুজনক একেলগে দেখা গৈছিলে আৰু আবেলিও তেনেকৈ নদীৰ পাৰলৈকে যোৱা ৰাইজে দেখিছিলে বা দিনৰ ভাগতো একেখন ৰিক্সাতেই তেওঁলোক ঘূৰি থকা দেখা পাইছিলে। গতিকে সন্দেহ কৰা হৈছে যে দুজন লোকে একেলগে নদীত গা ধুবলৈ নমাৰ পাছতে হয়তো নদীত নদীৰ খৰচুকা নদীয়ে হয়তো তেওঁলোকক উটুৱাই লৈ গ'ল আৰু এতিয়ালৈকে কোনো ধৰণৰ অনুসন্ধান লাভ কৰিব পৰা লাভ কৰিবলৈ সক্ষম হোৱা নাই স্থানীয় লোক আৰক্ষী বাহিনী বা নদী আৰক্ষী বাহিনী বা এছ ডি আৰ এফ বাহিনী কোনেও এতিয়ালৈকে সন্ধান উলিয়াবলৈ সক্ষম হোৱা নাই। হয় দীপু দাস, সেই মুহূৰ্তত আমি আপোনাক ধন্যবাদ জনাইছোঁ। এয়া আছিল শুৱালকুছিৰ সাংবাদিক দীপু দাস আৰু তেওঁ সবিশেষ জনালে যিহেতু গা ধুবলৈ গৈছিল দুজন ব্যক্তি বুলি সন্দেহ প্ৰকাশ কৰিছে স্থানীয় লোকে আৰু তাৰপাছত দেওবাৰে আবেলিৰ পৰা সন্ধানহীন হৈ আছে আৰু দুয়োজন ব্যক্তি আৰু দুয়োজন ব্যক্তিক বিচাৰি এতিয়া উদ্ধাৰ অভিযান জোৰদাৰ কৰিছে এছ ডি আৰ এফ বাহিনীয়ে, কিন্তু এই মুহূৰ্তলৈকে কোনো ধৰণৰ সন্ধান পোৱা নাই ব্যক্তিজনৰ। কি কাৰণত নদীৰ পাৰলৈ গৈছিল তাৰ সঠিক তথ্য যদিও নাই, তথাপিতো সন্দেহ কৰা হৈছে যে তেওঁলোক গা ধুবলৈকে নদীৰ পাৰত গৈছিল আৰু তাৰ পাছৰ পৰাই তেওঁলোক সেই ব্যক্তিজন সন্ধানহীন হৈ আছে আৰু যাৰ বাবে এতিয়া তৎপৰ হৈ পৰিছে এছ ডি আৰ এফ বাহিনী। আৰু পৰৱৰ্তী সময়ত আমি শেহতীয়া খবৰ দি যাবলৈ চেষ্টা কৰিম যে সেই ব্যক্তিজনক উদ্ধাৰ কাৰ্য যিহেতু অব্যাহত ৰাখিছে আৰু পৰৱৰ্তী সময়ৰ সকলো খবৰ আমি দি যাবলৈ চেষ্টা কৰিম ইছান জৰ দৰ্শকসকলক। এই মুহূৰ্তত আমি দেখুৱাই আছোঁ সেই দৃশ্যাংশ, দেওবাৰৰ পৰা দুজন ব্যক্তি সন্ধানহীন হৈ আছিল আৰু তেওঁলোকক বিচাৰি এতিয়া উদ্ধাৰ অভিযান তৎপৰ কৰিছে, জোৰদাৰ উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে এছ ডি আৰ এফ বাহিনী। আৰু দেওবাৰৰ আবেলিৰ পৰাই সন্ধানহীন হৈ আছে ৰঞ্জন কলিতা আৰু দিলীপ কাৰিকৰ নামৰ ব্যক্তি দুজন। আৰু ৰঞ্জন কলিতা পেছাৰজন ৰিক্সা চালক আছিল যিহেতু তেওঁৰ ৰিক্সাখন নদীৰ পাৰত উদ্ধাৰ কৰিছে স্থানীয় লোকে আৰু একে সময়তে তেওঁলোকৰ কাপোৰ আৰু চেণ্ডেলো উদ্ধাৰ কৰা হৈছে, কিন্তু ব্যক্তি দুজনক এই মুহূৰ্তলৈকে কোনো সন্ধান উলিয়াব পৰা নাই আৰক্ষী আৰু এছ ডি আৰ এফ বাহিনীয়ে।